বিধায়ক মহোদয় এবাৰ হ'ল হয় নহয় পাছত ইয়াৰ পাছত গৌতম গোস্বামী ইয়াত সভাত কৈছে 4টা বজাত উপস্থিত, 4টা বজাত উপস্থিত নহয় তাহাঁতি 7টা বজাত উপস্থিত, বা 7টা বজাত উপস্থিত হয় অকণমান যাব ক'ব আমাৰ চাহ খাব হৈছে, ৰুটি খাব হৈছে, আমাৰ ভোক লাগিছে, যি মই তাৰ মানে হাতি মানুহৰ মানে তাহাঁতক প্ৰয়োজন, বন বিভাগৰ মানে তাহাঁতি সেই সময় নাথাকে আৰু সিহঁতৰ তাহাঁতক লাগে চকী টেবুল ঘৰে ঘৰে বহি থাকিবলৈ, তাৰপৰা আমি কওঁ ছাৰ অকণমান ওচৰত আহিলে বোম এটা ফুটুৱাই দিয়কচোন, হেৰি অকণমান আঁতৰি দিয়কগৈ, তাহাঁতি বোমো নুফুটুৱাই, আকৌ ক'ব খাবলৈ দিয়ক, আমি ইমান কষ্ট কৰিছোঁ আমাৰ খাবলৈ নাই, ল'ৰাবিলাক কামলৈ যায় টোপনি ক্ষতি কৰে, সেই ল'ৰাবিলাকে কেনেকৈ কাম কৰি চাউল 2 কেজি কিনি খুৱাব, টোপনি ক্ষতি হ'লে কাম কৰিব নোৱাৰে, আমি হাতীৰ কাৰণে আমাৰ খেতি নায়েই, তেনে কেনেকৈ খেতি কৰিব, আৰু মানে তাহাঁতি ক'ব কি খাবলৈ দিয়ক, খাবলৈ দিবলৈ আমি কেনেকৈ ক'ব পাৰোঁ, আমাৰ ছাৰহঁতক কওঁ যে হাতী সেই কি কয় মৰিয়নী আগত কাটনি পৰা এইটো মৰিয়নী আলিটোত তাহাঁতক তাতে যদি বন্ধ কৰি দিয়ে হাতী অহা আগে আগে তেতিয়াতো নাহে, আৰু তাহাঁতি মানে নিজৰ মানে আৰামটো বিচাৰে আমাক মানে হেৰি থাকিবলৈ দিয়ে, আকৌ বাৰু টৰ্চ নজ্বলাব, হাই হুলস্থুল নকৰিব, টৰ্চটো যদি নেমা আমি ভিতৰত সোমাই যায় ঘৰ ভাঙি দিয়ে, আৰু এটা এটা মানে এটা হেৰিত এটা এটা টৰ্চটো দি দায়িত্ব সামৰিছে, সেইটো টৰ্চটোৱে সুৰক্ষা নহয় নহয় মানুহে গম পাইছে নাই, বিভাগৰ মানুহ অকল দায়িত্বত থাকিব লাগে, আমাৰ আমি 10 বিঘা কৰিছোঁ, 10 বিঘাত আজি খাই শেষে কৰিলে, আমি এতিয়া 10 বিঘা কৰি কিনি চাউল খুৱাইছোঁ, আমাৰ ল'ৰা কামলৈ যাব হাজিৰা কৰে, হাজিৰা কৰি পিনি আমি 2 কেজি চাউল কিনি খাব পৰা নাই, কেনেকৈ চলিব পৰা যায়, বন বিভাগে আহিব আৰামত চকীত বহি চকীত থাকি তুলি থাকিব, খাবলৈ দিয়ক খাবলৈ দিয়ক, আমাৰ মনটো কেনেকৈ লাগে খাবলৈ দিয়ক খাবলৈ বুলি হয়, আজি আহিব 7টা বজাতে আমাৰ ল'ৰা ছোৱালী পঢ়া শুনা নাই, আজি ল'ৰা ছোৱালী কিতাপখন মেলিব নোৱাৰে, ৰাতিপুৱা টোপনি খতি স্কুল যাবলৈ আজি 7টাতে হয়, 7টাত মাক বাপেকে খুৱাই বোৱাই স্কুল পঠিয়াব নোৱাৰে, মানুহবিলাক বেমাৰী হৈ গৈছে গম পাইছানে, ইমান বন বিভাগে একো দায়িত্বই নাই তাৰমানে, তাহাঁতৰ মানে একো তাহাঁতি চৰকাৰ পইচা পাই থাকে দৰমহা পাই থাকে সিহঁতৰ গাত গাত নালাগে, আমাৰহে গাত লাগিছে, বন বিভাগৰ ব্যৰ্থতা মই মোৰ নিজেও কৈছোঁ যে মই হাতী খেদোৱাত মই নিজে তিতাবৰৰ বিধায়ক হিচাপে মই সম্পূৰ্ণৰূপে মই ব্যৰ্থ, কাৰণ মই মোক ৰাইজে মাৰক পিতক গালি দিয়ক মই যে ব্যৰ্থ, কাৰণ হাতী যেতিয়া আহি পেলাই খেতি কৰিব নোৱাৰা অৱস্থা মই নিশ্চয় ব্যৰ্থ, কিন্তু এইটোক মই ব্যৰ্থতাটোক লৈ পেলাই মই জাহিৰ কৰিবলৈ নাই, কিন্তু মই দিনে ৰাতে মই চিন্তা কৰি আছোঁ কেনেকৈ মই কিবা এটা সুৰুঙা উলিয়াই এই মই ৰাইজক পুনৰ মই তেওঁলোকক মই সুৰক্ষা দিব পাৰোঁ, আৰু বন বিভাগৰ কথা হৈছে বন বিভাগৰ এটা বিভাগ আছে, এই বন বিভাগে কৰিবৰ কাৰণে এটা চৰকাৰক এটা স্থিৰ সিদ্ধান্ত লাগিব, তেতিয়াহে বন বিষয়াসকলে আৰু কাম কৰিব পাৰিব, কাৰণ বন বিষয়াসকলৰ কিছুমান ক্ষেত্ৰত কেতিয়াবা গাফিলতি হয়, কোনোবাই ধৰক বিচাৰিছে ফটকৈ অহা নাই, কেতিয়াবা কোনোবা ক'ৰবাৰ জেগাত ব্যস্ত হৈ আছে, তেনেকুৱা ধৰণৰ বিভিন্ন অভিযোগ আমি শুনো, তেনেকুৱা নথকা নহয়, তাৰ মাজতে আমি কেনেকৈ হাতীটো সমাধান কৰিব পাৰি, মই আপোনালোক আজিক মই কৈছোঁ, মই পুনৰবাৰ সন্মানীয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই লগ ধৰি কিনো কৰিব পাৰি তেখেতৰ লগত, মই বিতংভাৱে মই তেখেতৰ লগত মই আলোচনাত মই বহিম, যদি গুৱাহাটীত নোৱাৰোঁ কেতিয়াবা মই তেখেতক দিল্লীত গৈ পেলাই হ'লেও মই একাল আকৌ খন্তেক মই বহি মই কিবা এটা সমাধান সূত্ৰ উলিয়াবলৈ মই চেষ্টা কৰিম। নাই এনেই আপুনি জানে যে হাতী তিতাবৰত গোটেই বছৰটো নাথাকে, জেনেৰেলি হাতীয়ে ইয়াতে যেতিয়া ক্ৰপছৰ মানে ধান খেতিটো হয় হোৱাৰ টাইমতে এই 3 মাহ বা 2 মাহ আহি যায়, 2 মাহ হাতীখিনি ওলাই আহে, চ' আমি তাতে কি হয় আমি তাতে যিমান পাৰোঁ বাধা সৃষ্টি কৰোঁ, তাৰ মাজত পৰা কেইটামান হাতী ওলাই আহে, ওলাই আহি পেলাই ধানখিনি খায়, এতিয়া তাৰ কাৰণে আমি যথেষ্ট চেষ্টা কৰি আছোঁ, আমি ৰাতি 3টা 4টা পহৰা ডিউটি টীম থাকে, এনেকৈ টীমকেইটাই হাতীৰ লগত গোটেই ৰাতি ডিউটি কৰি থাকে, তাৰ কাৰণে আজি ইয়াতে আমি বন্যপ্ৰাণী সপ্তাহ উপলক্ষে যাতে ৰাইজৰ সজাগতাৰ কাৰণে আমি ইয়াতে নিজে আহিছোঁ গোটেইখিনি, আজি মোৰ তিতাবৰ সমষ্টিৰ MLA ছাৰো আহি গোটেইখিনি মানুহক সজাগতাৰ কাৰণে আমি ইয়াতে আহি উপস্থিত হৈছোঁ, আৰু ইয়াতে লগতে আমি কিছুমান টৰ্চ লাইট ডিষ্ট্ৰিবিউশ্যন কৰিছোঁ যাতে মানুহখিনিয়ে আমাৰ মানে টীমৰ লগত
হাতি টিমৰ লগত তাহাতি সুৰক্ষাত মানে নিযুক্তি দিব 15 জনীয়া এটা গুটক এটা টসলাইট দিলে কি কামত দিব না আমি যিমান পাৰো তো দিয়ে আছো আমাৰ তাত যিমানটা আছে এতিয়া বৰ্তমান কি হয় অলপ অলপমান গ্ৰুপত দিয়া হৈছে 15 জনীয়া হিচাপত ডাইৰেক্টলি দিয়া নাই যে ইজন আহিছে গ্ৰুপ হিচাপত বনোৱা হৈছে আমি কৈছো যে এখন এটা এরিয়াত যিমান ধৰক 15 জন লড়া থাকে কাৰণ ইয়াত 13টা মানুহজন আহে কেদিব লড়াখিনিৰ কাৰণে এটা এটা টস দিয়া হৈছে যেইজন থাকে আৰু গাঁওখনত ধৰক ডেকা লড়া কেইজন থাকে সেইকেইজনৰ মাজত আছে ভাল এটা অভিযোগ আছে হাতিয়ে যেতিয়া ঘৰ ভাঙি শেষ কৰি তহিলম কৰি পেলাই হাতি পুনৰ উভতি যায় তাৰ পাছতে বন বিভাগৰ আহি মানুহ পাইহি ঘটনা নে তেনেকুৱা ধৰণৰ নহয় এতিয়া মানে কি হয় আপোনাৰ ইনফৰমেশ্যনটো কেতিয়াবা ডিলে হৈ যায় আমি নাপাওঁ বা কেতিয়াবা আমাকো নজনায় এনেই জেনেৰেলিতো গ্ৰুপতে ঘূৰে কেতিয়াবা কি হয় এই ঘটনাটো হয় কেতিয়াবা অকলশৰীয়াকৈ এটা হাতী ছিংগুলকৈ যদি ওলাই যায় আৰু এই ৰাতি আণ্ডাৰগ্ৰাউণ্ড কেতিয়াবা কাৰো তাত ইনফৰমেশ্যনটো নাথাকে সেইকাৰণে কেতিয়াবা এনেকুৱা ধৰণৰ দুৰ্ঘটনা হয় এইটো চাওক এইটো যে আজিয়ে কম আজিয়ে মানে সিদ্ধান্ত লৈ আজিয়ে হাতীখিনি নাহা কৰিব এনেকুৱা ধৰণৰতো নোৱাৰি তাৰ এদিনীয়া সমস্যা নহয় আৰু দীৰ্ঘদিনীয়া সমাধানটো দীৰ্ঘদিনীয়া হয় আমি যিমান পাৰোঁ ট্ৰাই কৰিছোঁ যাতে হাতীখিনিৰ পৰা মানুহখিনিয়ে অলপ সজাগ হওক আৰু মানুহখিনি সজাগ হোৱাৰ লগে লগে আমাৰ কি হ'ব আমাৰ টীমবিলাক হাতীৰ টীমখিনি যি থাকিব তাহাঁতৰ সুৰক্ষা তাহাঁতে মানে হাতীখিনি বা মানুহখিনিক সুৰক্ষা দিব পাৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।